তো হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালেই আছে। তো আজি আকৌ এদিন মোৰ নতুন ভিডিঅ'ত সকলোকে স্বাগতম জনাইছোঁ। তো ব্ৰ এজনে কমেণ্ট কৰিছিলে R15ৰ ওপৰত ভিডিঅ' লাগে বুলি, তো সেইকাৰণে আজি তোমালোকৰ আগতে R15 লৈ আহিছোঁ। তো এতিয়া বেছি দূৰলৈ নাযাওঁ, তো এতিয়া এফালে যাম, অলপ ওচৰতে যাম, মানে এনেই আৰু তোমালোকে যেতিয়া ক'লা মানে ভিডিঅ' লাগে বুলি, তো সেইটো কাৰণে। আৰু তোমালোকে কমেণ্ট কৰিবা কেনেকুৱা কেনেকুৱা তোমালোকক ভিডিঅ' লাগে, কি কি ভিডিঅ' লাগে তোমালোকক দি থাকিম মই। তো এতিয়া বলা গৈ থাকোঁ একেবাৰে। তো অলপ আগত গৈ কিনে ভালকৈ বাইকখন দেখাই দিম তোমালোকক। আৰু এতিয়া এংগুলটো কেনেকুৱা আহিছে মই ক'ব পৰা নাই, মানে কেমেৰা হেৰিটো, মানে এখন পূৰা হাউলি থাকিব লাগে ন মানুহটো। তো ইয়াৰ প্ৰব্লেমৰ ওপৰত ভিডিঅ' লাগে বুলি কৈছিলে। তো আছে ইয়াৰ কিছুমান প্ৰব্লেম বুলি ক'বলৈ তেনেকুৱা প্ৰব্লেম নাই বাইকখনৰ, কিন্তু হ'লেও অলপ চলপ কি কি আছে কি কি নাই বলা তোমালোকক একেবাৰে আগত গৈ কিনে কৈ আছোঁ। তো বলা আগত লগ পাই আছোঁ। তো অ'কে, এতিয়া পাই গ'লোঁ ঘৰৰ ওচৰৰ দলংখন। আপোনালোকেতো সকলোৱে এখন দেখিছে মোৰ আগৰ ভিডিঅ'ত, আৰু এতিয়া ইয়াতে অলপ ৰখিম, তোমালোকক বাইকখন এবাৰ দেখাই দিছোঁ বলা। আৰু তোমালোকক কেনেকুৱা কেনেকুৱা ভিডিঅ' লাগে, কি কি ভিডিঅ' লাগে কমেণ্ট কৰিবা, মই তোমালোকৰ কাৰণে লৈ আহিম যেনেকুৱা ভিডিঅ' হ'লেও, যি ভিডিঅ' হ'লেও। তো বাইক বিচাৰি বিচাৰি হ'লেও মই তোমালোকক ভিডিঅ' দিম, টেনশ্যন নল'বা। তো এতিয়া ইয়াতে অলপ দেৰি ৰখোঁ, তোমালোকক বাইকখন এবাৰ দেখাই দিছোঁ। এইফালে দাদাজনে চলাই আছে মোৰ বাইকখন, আৰু বেগ গৰম দিছে আজি। তো এফালে আছে চোৱা, তো মানে অলপ হাউলিব লাগে ন, সেইটো কাৰণে অলপ গাটো বিষ হয়। হ'লেও এতিয়া নতুনকৈ চলালে মানে ইমান একো নহয় বাৰু, কেইদিনমান যদি চলাই থকা হয় তেতিয়াহে বিষ হ'ব, তো এতিয়া ইমান হেৰি চেৰি নহয়। তো এইখনে বাইকখন এবাৰ চাই লোৱা। তো ইয়াৰ ৰানিং বহুত হৈ গ'ল, মানে বাইকখন বেছিদিন হোৱা নাই লোৱা, কিন্তু হ'লেও ইয়াৰ ৰানিংটো বহুত কৰি দিলে। এইফালে চোৱা, মই দেখাই দিছোঁ কিমান ৰানিং হ'ল, 30,000 হাফ হৈ গ'ল, বেছিদিন হোৱা নাই বাইকখন। তোমালোকে নাম্বাৰ প্লেটটোত চালে গম পাবা এ জি হয়, কিমান দিন হৈছেতো লোৱা। তো সেইফালে দাদাজন অলপ আগত গৈ কিনে ৰখিছেগৈ, মই ইয়াতে ৰখিলোঁ তোমালোকক বাইকখন দেখাওঁ বুলি। আৰু বাইকৰ বাকী তেনেকৈতো প্ৰব্লেম নাই বাৰু দেই, মই মিছা কথানো কি ক'ম, ইঞ্জিনৰ প্ৰব্লেম বুলি ক'বলৈ এতিয়ালৈকে মই সেনেকৈ দেখা নাই বাৰু R15ত। হ'লেও টাইমিং চেইনটো সোনকালে যায়গৈ ইঞ্জিনৰ, এইটো মই জানো, মোৰ লগৰ কেইবাজনো হৈছে। যদি মানে বেয়া ৰাপ ইউজ কৰা হয় ন তেতিয়া, আৰু বহুতে এফালে এইটো বস্তু কাটি দিয়ে, এইটো বস্তু কাটিলে মানে বাইকখনে বেছিকৈ প্ৰেছাৰ পায় চাগে, কিন্তু মই ইমান ভালকৈ নাজানো বাৰু। হ'লেও কিছুমান বাইক প্ৰায় মই টাইমিং চেঞ্জ যোৱা দেখিছোঁ R15ৰ। আৰু এখন মই R15 দেখিছোঁ, সেইখন BS4ৰ নেকি BS6ৰ নহয় চাগে, তো সেইখনৰ ইঞ্জিন গৈছিলে। মই সেইখন বাইকখন দুলীয়াজনত দেখিছিলোঁ এদিন যাওঁতে। তো চবৰে বেলেগ বেলেগ কথা, কাৰ কি কেনেকৈ চলোৱাৰ ওপৰত কথা, মেইনটেনেঞ্চ কৰাৰ ওপৰত কথা। তো সেইটোৱে যোনে যেনেকৈ থয়, মানে যাৰ হাতত বাইক যেনেকৈ থাকে। এতিয়া যেনেকৈ মোৰ হাতত ইমান দিন এখন RS1 আছে, আজিলৈকে একো ইঞ্জিন প্ৰব্লেম হোৱা নাই, মানে মেইনটেনেঞ্চ কৰাৰ ওপৰত কথা। তোমালোকে বাকী তেনেকৈতো প্ৰব্লেম বুলি ক'বলৈ এখনৰ বাইকখন অলপ হাউলিবলগীয়া হয়, মেইন কথা, মেইন প্ৰব্লেম সেইটো। আৰু বাকী প্ৰব্লেম বুলি ক'বলৈ গ'লে ইয়াৰ সেনেকৈ একো প্ৰব্লেম চব্লেম নাই, মই আজিলৈকে তেনেকৈ প্ৰব্লেম একো দেখা নাই। বছ এখন অকল অফ ৰোডিং কৰিবৰ কাৰণে দিগদাৰ হয়, আৰু বাকীতো কি ক'ম, মাইলেজটো ইয়াৰ মজা। তো তোমালোকে প্ৰব্লেমৰ ভিডিঅ' লাগে বুলি কোৱা, মই বাইকবিলাকৰ প্ৰায় বাইকৰ মই প্ৰব্লেমে বিচাৰি নাপাওঁ। মেইন কথা ক'বলৈ গ'লে প্ৰব্লেমটো থাকে বাইকৰ, ইটো প্ৰব্লেম থাকে। প্ৰথম মেইন কথা ইয়াৰ ভাইজাৰ প্ৰব্লেম দিব, হাঁ অলপ চলপ ভাইজাৰ প্ৰব্লেম দিব, পৰিলে মানে গোটেই এইবোৰ ডাক চাক লাগিব। স্পৰ্ট বাইকৰ কথাটো তোমালোকে জানাই সকলোৱে, অলপ চলপ পৰিলে বুলি ক'লে ডাক লাগি যায়, ভাগি যায়। তো সেইটোৱে আৰু, বাকী আৰু এই ৰবাৰডাল এডাল তোমালোকে লগাই থোৱাৰ কাৰণে নাভাবিবা যে এডাল বাইকখন কিবা ভগা বা কিবা বুলি, যোনে যোনে জানা সকলোৱে জানাই চাগে, ছাবস্ক্ৰাইবাৰবোৰেতো প্ৰায়বোৰে জানেই, এডাল আমি বেগ চেগ বান্ধিবৰ কাৰণে লগাওঁ। আৰু এইফালে দাদাজন তাত গৈ কিনে ৰখি আছে মোৰ বাইকখনত। তো এতিয়া অলপ আগৰ পৰা এনেই যাম, অলপ আগৰ পৰা ঘূৰি আহিম। তো বাকীতো আৰু প্ৰব্লেম বুলি ক'বলৈ তেনেকৈ গম পোৱা নাই এতিয়ালৈকে। টায়াৰ চায়াৰযোৰ মজা, কিন্তু টায়াৰ ইয়াৰ খ গৈ পূৰা খতম হৈ আছে, আগফালৰ টায়াৰটো ইয়াৰ বদলাবলগীয়া হৈ আছে। তো সেইটোৱে আৰু, বাকীনো কি প্ৰব্লেম থাকিব, তেনেকুৱা প্ৰব্লেম একো আজিলৈকে মই দেখা নাই বাৰু, মিছা কথা ক'লে কি হ'ব। তো সেইটোৱে আৰু, আৰু যদি কিবা যদি কিবা কিবি যদি থাকি গৈছে ক'বলগীয়া এই R15ৰ ওপৰত, তো তোমালোকে কৈ দিবা কি কি মই পাহৰি গ'লোঁ ক'বলৈ। তো সেইটোৱে কথা, মানে ইয়াত মেইন প্ৰব্লেম বুলি ক'বলৈ অকল ইয়াৰ এইটোৱে হাউলিবলগীয়া হয় ন, বাইকখন পূৰা এনেকৈ হালি কিনে চলাবলগীয়া হয়, তো সেইটোৱে প্ৰব্লেম আছে। আৰু বাকী তেনেকৈ একো প্ৰব্লেম চব্লেম নাই, আৰু টাইমিং চেইনৰ অলপ চলপ দিয়ে প্ৰব্লেম, এইটো নিজৰ মেইনটেইন কৰাৰ ওপৰত কথা। তো বলা এতিয়া অলপ আগত যাওঁ, আগত গৈ কিনে লগ পাই আছোঁ বলা। তো ইয়াৰ পিকআপটো মজা হৈ আছে, হুইলি মাৰিবৰ কাৰণে ভাল হ'ব বাইকখনত, কিন্তু এতিয়া ই দাদাজন লগত আছে ন, এতিয়া নেমাৰোঁ, ই আকৌ ক'ব। তো এতিয়া যাওঁ, এংগুলটো তোমালোকে মেনেজ কৰি ল'বা। আৰু বেয়া হালিবলগীয়া হৈছে, মানে পূৰা হাউলি ল'বলগীয়া হৈছে সেইটো কাৰণে। তো এতিয়া এফালেদি যাওঁ ন, এফালে পূৰা ৰাস্তা চকলেট দেখিছা। তো এনেকুৱা অফ ৰোডিং কৰিবলৈ হ'লে এখন বাইকত বহুত বেয়া, হা ঠিক আছে,
মইতো বেষ্ট আর এস খনতে পাওঁ, মিছা কথা ক'লে কি হ'ব, তাত ইমানকৈ হালিবলগীয়াও নহয় আৰু অফ ৰোডিঙো ইমান টেনশ্যন নাই। কিন্তু এখনৰ মই এটা বস্তুৱে ভাল পাওঁ, মানে এখন R15খনৰ, সেইটো হ'ল ইয়াৰ মাইলেজ মজা দিয়ে আৰু ইমান কম চিচিৰ ভিতৰত বাইকৰ ভিতৰত R15খনে এখন বেষ্ট যায়, মজা যায় মানে। ক'বলা বাকীখিনি কথা কৈ আছোঁ আগত, এডোখৰ পাৰ হৈ লওঁ প্ৰথম, নহ'লে অফ ৰোডিং কৰোঁতে কৰোঁতে মোৰ পূৰা গা বিষ হৈ যাব। তো এতিয়া ব'লা গৈ থাকোঁ আগত। তো এখন বাইকৰ মানে টাইমিং চেনটো সোনকালে যাবই, তোমালোকে অকল নিজে চলোৱাৰ ওপৰত কথা দেই, কেনেকৈ চলোৱা, কেনেকৈ কি কৰা, যদি নিজে ভালকৈ যদি মেইনটেইন কৰি ৰাখা তেতিয়াহ'লে বাইকখন টিপটপ হৈ থাকিব আৰু মজা হৈ থাকিব। তো এফালে তোমালোকে ভিউটো চেক কৰা, বা চেক্সি লাগিছে, মজা লাগে মানে এনেকুৱা ৰ'দ চ'দ দি থাকিলে মানে। ৰখি দিওঁ অলপ, গৈ থাকোঁ এতিয়া অলপ এনেই আগৰ পৰা ঘূৰি আহিম। তো তোমালোকে চোৱাচোন এবাৰ, তোমালোকক মই দি দেখাইছোঁ 2 নম্বৰ পৰা কিমাননো যায়। বাইকখনৰ পিকআপ মজা লয় মানে, এখন বাইকত R15ৰ এইটোৱে হেৰি বেষ্ট। অ' ইয়াৰ এছাৰডাল গৈ আছে, কৰ্ণাৰিং ল'বলৈ বেয়া অসুবিধা হয় মানে। এইফালে ৰাস্তাটো ইমান এটা ভাল নহয়, ৰাস্তাটো এইটো এডোখৰ দোষত কলা বোমা আছে চব গোটেই ৰাস্তাটো এনেকুৱাই। তো সেইটো কাৰণে ইয়াৰ স্পীডটো আজি টেষ্ট কৰিব নোৱাৰিম। হ'লেও 2 নম্বৰ মজা গৈছে বাইকখন, চোৱা নাই, এই ঝাটকা মাৰি দিছে, তেল নাই এখনটো। তো এতিয়া মই ইয়াৰ পৰা ঘূৰি দিম আৰু অকল নাযাওঁ আৰু, ৰাস্তাটো এনেও এনেকুৱাই বেয়া গোটেইটো, যেতিয়া এইটো বনাই হ'ব ন তো তেতিয়াহে ভাল লাগিব। ইয়াত ইয়াত হুইলি চুইলি শিকিবৰ কাৰণে মজা আছে, কিন্তু ইয়াৰ মানুহখিনিয়ে কয়, আমি দুদিনমানে শিকিব আহিছিলোঁ, মানুহখিনিয়ে কিবাকিবি বুলি কয়। তো এতিয়া ইয়াৰ পৰা ঘূৰি দিওঁ আৰু, তাতে ৰখি কিনে তোমালোকক এক্সজষ্ট নোটটো এবাৰ শুনাই দিছোঁ, ৰবা শুনি লোৱা তোমালোকে। ইয়াৰ মানে বাইকখনৰ অইলটো চেঞ্জ কৰা নাই ন, সেইটো কাৰণে। তাৰো এবাৰ তোমালোকক 360 ভিউ দি দিছোঁ, চাই লোৱা বাইকখনৰ। আৰু গ্লাছখন লগাই থ'লে মানে বেয়া গৰম লাগে মানে, তো চাই লোৱা একবাৰ, তোমালোকক এক্সজষ্ট নোটটো শুনাই দিছোঁ। হ'ব, বেছিকৈ নুশুনাওঁ, মানে ইয়াৰ বাইকখনৰ ইঞ্জিনটো অইলটো বদলি কৰা নাই ন, তো সেইটো কাৰণে। আৰু কৈছোঁৱে মই তোমালোকৰ নিজৰ মেইনটেইন কৰাৰ ওপৰত কথা, যদি ধুনীয়াকৈ যদি নিজে মেইনটেইন কৰি ৰাখা তেতিয়াহ'লেতো টিপটপ হৈ থাকিব, নহ'লেতো প্ৰব্লেম দিবই বাইকত। তো বাকীতো তেনেকুৱা একো প্ৰব্লেম নাই। তো এইটোৱে আজি এনেই তোমালোকক কমেণ্ট কৰাৰ কাৰণে আজি ভিডিঅ'টো বনাই দিওঁ বুলি আহিলোঁ। তো এতিয়া গৈ থাকোঁ একেবাৰে ঘৰত, এডোখৰ পৰা ঘূৰি যাম, এই দাদাটো ঘৰত যাব লাগে। তো ব'লা এতিয়া গৈ আছোঁ, একেবাৰে অলপ আগত লগ পাই আছোঁ, ব'লা। তো এতিয়া গৈ থাকোঁ আৰু, বেছি কথা নকওঁ, মানে ব্লগটো বেছি দীঘল নকৰোঁ। তো ইমানে আৰু, বাকীনো কি ক'ম তেনেকৈ। বাইকখনত তোমালোকক এতিয়া মই আৰু ভালকৈ মানে দি দেখাবলৈ, ৰাস্তাটো ভাল নহয়তো, যদি ভাল হোৱা হ'লেতো পূৰা দি দেখালোঁ হ'লে ৰকৈ মেলি। আৰু এই দাদাজনে ইমানকৈ নকয় বাৰু মোক, কিন্তু হ'লেও আৰু টান লাগে ন। লাষ্ট ইয়াৰ পৰা তোমালোকে এটা RPM চোৱা 2 নম্বৰ পৰা, চাবা দেই কিমান যায়, চাবা দেই। মজা, পিকআপ মজা মানে, বাইকখন একেবাৰে কম দামৰ ভিতৰত হ'লে মানে, কম দামৰ ওলাইছে কি কয়, বাইকখন একেবাৰে কম চিচিৰ ভিতৰত হ'লে কি হ'ব, কিন্তু পিকআপ চালিয়া মানে, পিকআপ মজা দিছে বাইকখনত। তো এদিনকে টপ এণ্ড দিম ৰবা ভিটিত, অলপ মানে অসুবিধা হয় ভিটিত টপ এণ্ড দিবলৈ, মই মানে কি হ'ল ইমানকৈ ভিটি মই নচলাওঁ ন, তো সেইটো কাৰণে। আৰু এতিয়া আমি সোমাম এফালে। তোকে আজিলৈ যোনে যোনে মোৰ ভিডিঅ'টো চাই ভাল পালা তেনেহ'লে লাইক কৰিবা, কমেণ্ট কৰিবা, আৰু যদি মোৰ চেনেলত কোনোবা নতুনকৈ আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। আৰু মানুহবিলাকে বেয়া ঘূৰি ঘূৰি চাইছে তাৰমানে। তোকে গাইছ, আজিলৈ ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ, তো আজিলৈ ইমানতে ভিডিঅ'টো সমাপ্ত কৰি দিছোঁ। আজিলৈ বাই বাই, নেক্সট এটা ভিডিঅ'ত লগ পাই আছোঁ গাইছ, বাই বাই।